Hello friends, my Pori apnalo sokol ke mor channel Pori World loi swagatam janaisu. Aha koru apnalo bhale ase, husto ase aru bahut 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 beshi happy ase. Moi ahisu eti notun video loi apnalokor osor loi aru hetu hoise Meesho haul video jot moi share korim kurta, gown aru top. Eta hole video tu shekhol loike sai thakibo. তারাগতে মিশোর বিষয়ে যিসকলে নেজানে মই জানো সকলোৱে জানে চাগে আজিকালি মিশোৰ বিষয়ে আৰু মিশো হৈছে এটা ৰিচেলিং এপ য'ত আমি বহুত ভাল কোৱালিটিৰ প্ৰডাক্ট পাৰ্চেজ কৰিব পাৰোঁ তাতে আপোনালোকে নিজৰ কাৰণে পাৰ্চেজ কৰিব পাৰোঁ বহুত বহুত বেছি ধুনীয়া ধুনীয়া প্ৰডাক্ট লোৱেষ্ট প্ৰাইচত সো এতিয়াও যদি আপোনালোকে মিশো ডাউনলোড কৰা নাই তেতিয়াহ'লে জলদি ডাউনলোড কৰি লওক আৰু তাৰ পৰা পাৰ্চেজ কৰিব পাৰে এতিয়া বলক মেইন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এইটো এটা হৈছে গ্ৰীণ কালাৰৰ গাউন এইটো হৈছে ডাৰ্ক গ্ৰীণত বহুত বহুত বেছি ভাল লাগিছে গৰমত পিন্ধিবলৈ বহুত ভাল হয় আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে এইটো অৰ্ডাৰ কৰিব পাৰে এইটো এটা পিচ কালাৰৰ কুৰ্তা হয় এইটো নয়া কুৰ্তাটো আৰু ইয়াৰ লগত এটা ৱাচ কোট আছে এইটো হয় ৱাচ কোটটো মই আপোনালোকক ফটো দি দিম বাৰু ফটো দেখাই দিম আপোনালোকক এইটো মই পিন্ধি দেখাওঁ আপোনালোকক এইটো এটা হৈছে য়েল্ল' কালাৰৰ টপ এইটো এনেকুৱা হয় হাতটো বহুত ধুনীয়া হয় গৰমত পিন্ধিবলৈ আপোনালোকে এইটো পাৰ্চেজ কৰিব পাৰে আৰু পিঠিটো এনেকুৱা আছে এইটো এটা হৈছে ব্লেক কালাৰৰ কুৰ্তাটো এইটো হয় মিশোৰ পৰাই লোৱা হয় এইটো হৈছে লাইট ব্লু কালাৰ তাত প্ৰিণ্ট আছে পিংক কালাৰ বহুত ভাল হয় কুৰ্তাটো আপোনালোকে যদি বিচাৰে এইটো ল'ব পাৰে আজিৰ যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব মোক কেনে পালে আৰু আপোনালোকে কেনেধৰণৰ ভিডিঅ' বিচাৰে জনাবলৈ নাপাহৰিব মই দিবলৈ চেষ্টা কৰিম মোৰ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কেমেৰা আইকনটো প্ৰেছ কৰিব তেতিয়া মোৰ আহিব লগা নতুন ভিডিঅ' আপডেট হ'ব তেতিয়াহ'লে আজিলৈ